অসম আৰক্ষীৰ কনিষ্টবলৰ ফলাফলে কঢ়িয়াই আনিলে বিহালী সমষ্টিত উৎসৱমুখৰ পৰিৱেশত। বিহালী সমষ্টিত আজি এক উৎসৱমুখী পৰিৱেশ। একেলগে 21গৰাকী যুৱক যুৱতীয়ে বৃহস্পতিবাৰে ঘোষণা কৰা অসম আৰক্ষীৰ কনিষ্টবলৰ ফলাফলত নিযুক্তি লাভ কৰে। বিহালীবাসী ৰাইজৰ লগতে উৎসাহিত হৈ পৰে প্ৰাক্তন কেবিনেট মন্ত্ৰী তথা সমষ্টিটোৰ বিধায়ক ৰঞ্জিত দত্ত। নিযুক্তি লাভ কৰা প্ৰতিগৰাকী যুৱক যুৱতীক আজি তেখেতৰ বাসগৃহলৈ নিমন্ত্ৰণ জনাই শুভেচ্ছা আৰু অভিনন্দন জ্ঞাপন কৰাৰ লগতে অসমীয়াৰ স্বাভিমান এখন ফুলাম গামোচাৰে আদৰণি জনায়। আমাৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ যিখন নেতৃত্বাধীন চৰকাৰ আছে, এই চৰকাৰখনে অহাকালি আমি প্ৰায় 23,000 অধিক নিবনুৱা যুৱ যুৱতীক আমাৰ নিযুক্তি প্ৰক্ৰিয়া নিযুক্তি দিব আৰু অসম আৰক্ষীৰ যি পৰীক্ষা হৈ গ'ল আমাৰ বিহালী সমষ্টিত 22 যুৱক যুৱতীয়ে নিযুক্তি লাভ কৰিছে আৰু আমি 22 যুৱক যুৱতীক আজি ইয়াত একত্ৰিত কৰি তেওঁলোকক আমি সন্মান জনাইছোঁ। তেওঁলোকে অসম চৰকাৰক ধন্যবাদ দিছে, মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক ধন্যবাদ দিছে আৰু খুব দুখীয়া দুখীয়া দিন হাজিৰা কৰা তেওঁৰ পিতৃয়ে মই এগৰাকী ইয়াত নিযুক্তি লাভ কৰিছিল। তেওঁৰ পিতৃয়ে নদীৰ পৰা শিল কালেকশ্যন কৰে, হাজিৰা কৰে, তেনেকুৱা লোকৰ দুখীয়া লোকৰ দুখীয়া মানুহৰ সন্তানো এই পৰীক্ষাত উত্তীৰ্ণ হৈ তেওঁলোকে নিযুক্তি লাভ কৰিছে। গতিকে 22 আমাৰ সমষ্টি আমাৰ বিহালী সমষ্টিৰ যি 22 নিযুক্তি লাভ কৰিলে মই অতি আনন্দিত যে এইটো মই ডাঙৰ এটা সফলতা হিচাপে ভাবিছোঁ যে জীৱনৰ আজি যিটো ডাঙৰ সফলতা এইটো এটা সফলতা যে 22 নিবনুৱা যুৱক যুৱতী বিহালী সমষ্টিৰ পৰা নিযুক্তি লাভ কৰা আৰু মই তেওঁলোকক মই আশীৰ্বাদ কৰিছোঁ, তেওঁলোকক মই আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু তেওঁলোকক ইতিমধ্যে ট্ৰেইনিং হ'ব আৰু তেওঁলোকক কৈছোঁ যে তোমালোকে ভালকৈ ট্ৰেইনিং লোৱা আৰু সৎ এজন আৰক্ষী বিষয়া বা আৰক্ষী মানে আৰক্ষী মানে কৰ্মচাৰী হোৱা এইটোকে তেওঁলোকক মই আশীৰ্বাদ দিছোঁ আৰু খুব মই আনন্দ লাভ কৰিছোঁ। বহুত ভাল লাগিছে, বহুত ভাল লাগিছে, মানে সুখী আৰু সুখী অনুভৱ কৰিছোঁ আজি জীৱনত কিবা এটা কৰিব পাৰিছোঁ বুলি ভাবিছোঁ নিজকে। পিতৃয়ে কি কৰে তোমাৰ? মোৰ দেউতাই দিন হাজিৰা কৰে নদীত শিল চালে, মেইন কথা আগতে মেইন কথা বহুত দুখীয়া ঘৰৰ ল'ৰা পাম বুলি ভাবিছিলোঁ, মানে এইটো আশা আছিলে যদি চৰকাৰে মানে বিভিন্ন ধৰণৰ আগতেও পৰীক্ষা দিছোঁ পুলিচত মানে ফৰেষ্টত দিছিলোঁ আৰ্মি মাৰিছিলোঁ তেতিয়া মানে কিছুমান মনত এটা শংকা আছিলে নাপাম বুলি, এইবাৰ মানে মনত এটা কিবা এটা সাহস আছিলে পাম বুলি মানে কনফিডেন্সটো আছিলে সেই কনফিডেন্সত পাইছোঁ নিজকে। বিহালী বিধায়কে তোমালোকক ঘৰলৈ মাতি কেনেকুৱা লাগিছে? ভাল লাগিছে, ভাল লাগিছে। বিহালী বিধায়কে যিহেতু আমাৰ মানে শ্ৰদ্ধাৰে আমাৰ এই সমষ্টিৰ বিধায়কে আমি সন্মানিত কৰিছে, আমি নিজে সুখী আৰু আনন্দ অনুভৱ কৰিছোঁ। বিশ্বনাথ চাৰিআলিৰ পৰা মনোজ কুমাৰ, ৰিপৰ্ট নিউজ নেক্সট। বহাগী উৎসৱ উদযাপন সমিতি মালৈবাৰীয়ে এইবেলি সগৌৰৱেৰে পালন কৰিব ৰূপালী জয়ন্তী বৰ্ষ। সেই উপলক্ষে চলিত বৰ্ষৰ 17 আৰু 18 মে'ত মালৈ ক্ষেত্ৰত আয়োজন কৰা হৈছে দুদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰ 17 মে'ৰ সাংস্কৃতিক মঞ্চ মুখৰিত হ'ব 4th অসম আৰক্ষী বাহিনীৰ দ্বাৰা পৰিৱেশিত বিহু হুঁচৰিৰে। লগতে থাকিব ৰঞ্জন বেজবৰুৱা আৰু দীপশিখা শৰ্মাৰ এমুঠি যুগজয়ী গীতৰ শৰাই। দেশৰে চন্দ্ৰমা কালে ভাৰে আভৰে ও মোৰে চন্দ্ৰমা আনহাতে 18 মে'ৰ সন্ধিয়াৰ মুখ্য আকৰ্ষণ প্ৰিয়ংকা ভঁৰালীৰ সংগীতানুষ্ঠান। এনেবা
লগতে থাকিব কে কে আৰু মোহনৰ হাস্য ব্যংগ অনুষ্ঠান। ভালে আছে, একো না, বেয়া নাপাব, সোধাকে সুধিছো আৰু। ওই এনেকৈ ছোৱালীয়ে হাত দাঙি নিদিবা, কমল ভনীসকলে মনত পৰি যায়। আহক মালৈবাৰীৰ মালৈ ক্ষেত্ৰলৈ 17 আৰু 18 মে'ত আৰু উপভোগ কৰক এইবেলি ৰূপালী জয়ন্তী বৰ্ষৰ সাংস্কৃতিক অনুষ্ঠানৰ কাৰ্যসূচী। আপুনি গেষ্ট্ৰিক, গেষ্ট্ৰিক আলচাৰ, লিভাৰত চৰ্বি, পাইলছ, ভোক নলগা, পেটৰ বিষ, বুকুৰ জ্বলাপোৰা, টেঙা উগাৰ, পেটত বুটবুট শব্দ কৰা, পেট ফুলা, বমিৰ ভাৱ আৰু কেতিয়াবা বমি আদি আপুনি এইবিলাক সমস্যা ভুগি আছে নেকি? এতিয়াৰ পৰা আপুনি অসমৰ বাহিৰত গৈ হাজাৰ হাজাৰ টকা খৰচ কৰাৰ কোনো প্ৰয়োজন নাই। এতিয়া বৰপেটা চহৰলৈ এম এছ সুলেমান মেডিশ্বপত আহি আছে ডক্টৰ মায়ংক আগৰৱাল, গেষ্ট্ৰো আৰু লিভাৰ ৰোগ বিশেষজ্ঞ। আগতীয়াকৈ নামভৰ্তি কৰিব পৰা ঠিকনা এম এছ সুলেমান মেডিশ্বপ, বি কে ৰোড, মুছলিমপট্টি, বৰপেটা। যোগাযোগৰ নম্বৰ 7002064582 আৰু 9706532197।